Hello friends, mau musimnya apaan lo kok lo ke mau channel tuh le welcome kali so, aji mau apaan lo kok blazer ya ta komersial loe, ini video tuh buatin so, aro ini video tuh aji mau apaan lo kok, karena kok ame blazer pisfal ya, piping tuh logwar pisot, piping tuh halgo fitting noh ya, aro piping tuh mana uluta hoi thake, so itu kihor karena ho, itu aji mau apaan lo kok, dekwa bo bisa so video zoriote, berarti ke apaan lo kok jadi জানিব বিচাৰিছে কিহৰ কাৰণে প্ৰবলেম টো হয় তেনহলে আপোনালোকে ভিডিঅটো কেহলকে ভালকে চাবো আৰু কিবা যদি বুজি পোৱাত আপোনালোকৰ অসুবিধা হয় তেনহলে আপোনালোকে মই কমেন্টছ কৰি কৰিব পাৰিব ঠিক আছে সো ফ্ৰেন্ডছ আহকচোন চাও কিহৰ কাৰণে প্ৰবলেম টো হয় এটা চাও ফ্ৰেন্ডছ এটো হৈছে ব্লাউজৰ বেক সাইডটো মানে পিছফালৰ অংশটো পিঠিৰ যিটো সাইডত থাকে সেই অংশটো আৰু এই কাপোৰটো মই কাটি লৈ ভালকৈ ভিতৰ লাইলিন কাপোৰ ফিটিং কৰি লৈছো এনে কাকে আপোনালোকে কৰি লব জিবুৰত ধৰক লাইলিন লগাব লাগে হেবুৰত আপোনালোকে লগাব লাগিব সো লাইলিনটো মই ভালকৈ ফিটিং কৰি সিলাই লৈছো এতিয়া এটো কিহৰ কাৰণে সমস্যাটো হয় মই কম এই সমস্যাটো সাধাৰণতে আমাৰ এই যেটো অংশটো দেখিছে আপোনালোকে এইটো জট মানে আমাৰ মানে কার্ভ দিয়া গৈছে এটো সক এটা শেপ দিয়া গৈছে এই অংশটোতে বিশেষকৈ এই সমস্যাটো হয় আৰু এইটোৰ কাৰণে এই সমস্যাটো মানে বেছিকে হয় সো এই বস্তুটো আপোনালোকে ঠিক কৰিব লাগিব যেতিয়া আপোনালোকে কাটিংটো কৰে কাটিংটো কৰোতে খুব সাৱধানে আপোনালোকে কাটিংটো কৰিব লাগিব ভালকৈ জুখি মাখি কেতিয়াবা কাটিংটো অলপ খেলিমেলি হলে এনে ধৰণৰ সমস্যাবোৰ হয় গতিকে তেতিয়া পিছত মানে পাইপিংটো লগালে পিছত পাইপিংটো মানে উলুটা ফলে মানে ঘূৰি থাকে সো হেতুৰ কাৰণে মানে বহুত এনেক সমস্যা মানে দেখা গৈছে বহুতৰে গতিকে আজি মই এটো কেনেক সমাধান কৰিব লাগে হেতু মই এটা দেখুৱাইছো আপোনালোকক পাইপিংটো প্ৰথমতে আপোনালোকে নলগোৱাৰ আগতে যিটো আপোনালোকৰ এই শেপটো যিটো দেখিছে আপোনালোকে এটো সব আপোনালোকে এটো ফালেও কৰিব পাৰে ফ্ৰন্ট সাইডেও কৰিব পাৰে বেক সাইডেও কৰিব পাৰে মই মানে ফ্ৰন্ট সাইডেও কৰিম বেক সাইডটো মই এনে দেখুৱাই দিছো আপোনালোকক আপোনালোকৰ এই সমস্যাটোৰ কাৰণে যিটো আমাৰ সাইডৰ কোণ দুটা আছে সেই কোণ দুটা আপোনালোকে ভালকৈ মিলাই লব লাগিব ঠিক আছে আৰু এই কোণ দুটা আপোনালোকে যেটো আমাৰ মার্কাৰ চক থাকে সেই মার্কাৰ চকে দি আপোনালোকে আকি লৈ মিলাই লব লাগিব সো হেতু মই এটা আপোনালোকক দেখুৱাই আছো আমাৰ ফ্ৰন্ট সাইডটোতে মই দেখুৱাইলো মই এটা মই আপোনালোকক ফ্ৰন্ট সাইডতে সেই বস্তুটো দেখুৱাই আছো কেনেকৈ এটো মিলাব লাগে এটো জুকমাখত অলপ কাটিং কৰোতে খেলিমেলি হওঁতে এটো মানে প্ৰবলেমটো হয় এইখিনি ঠিকে থাকিব এইখিনি আপোনালোকে টাচ কৰিব নালাগে কেৱল আপোনালোকে এই অংশটোৰ পৰা আপোনালোকে মিলাব লাগিব ঠিক আছে এটো মই এটা দেখুৱাম এটা চাওক যেটো আমাৰ মার্কিং পেন্সিল থাকে সেই আপোনালোকে সেই চকটোৰে ইয়াতে মানে অকণমান বেছি নহয় জাস্ট মানে হাফ ইঞ্চি সমান হাফ ইঞ্চিৰ সমান আপোনালোকে মানে যেনেকুৱাকে কাটিংটো দিয়া আছে সেই কাটিংটোৰ পোনে পোনে আপোনালোকে মার্কিং কৰিব লাগিব মানে বেলেগে কৰিব নালাগে কাটিংটো যেনেকুৱাকে আছে তেনেকুৱাকে আপোনালোকে মার্কিংটো কৰি ল'ব কাটিংৰ পোনে পোনে ঠিক আছে এটো সব মই ইয়াত যেনেকুৱা দেখুৱাইছো তেনেকুৱাকে কৰি ল'ব আৰু একেবাৰে ওপৰৰ লগে কৰিব নালাগে কেৱল আপোনালোকে যিখিনি ঠাইত আমাৰ এটো সব যিখিনিত আমাৰ কার্ভ দিয়া গৈছে সেই কার্ভ অংশখিনিত মানে শেপ দিয়া অংশখিনিতে আপোনালোকে তাৰ লগেহে মিলাব লাগিব ঠিক আছে সো এনেকুৱাকে আপোনালোকে মিলাই ল'ব বাকী ওপৰখিনি একেই থাকিব আপোনালোকে টাচ কৰিব নালাগে এইখিনি এইখিনি মিলাই ল'ব লাগিব তাৰপিছত এইখিনি মার্কিং কৰাৰ পিছত আপোনালোকে এই যিটো আমাৰ মার্কিং কৰিছো সেই মার্কিংটো পোনে পোনে আপোনালোকে চিলাই কৰি ল'ব লাগিব চিলাইটো এইকাৰণে কৰি ল'ব লাগিব কাৰণ আপোনালোকে যদি ডাইৰেক্ট কাটিংটো কৰি দিয়ে তেতিয়া এইটো যিহেতু ভিতৰত আমাৰ লাইলিন কাপোৰ লগোৱা আছে আৰু ওপৰত আমাৰ ব্লাউজৰ যিটো পিছৰ কাপোৰটো হেতু আছে সো হেনেকুৱাকৈ যদি আপোনালোকে ডাইৰেক্ট কাটিং কৰি দিয়ে তেতিয়া কিন্তু কি হ'ব মানে মেল খাই থাকিব কাপোৰটো সেইটোৰ কাৰণে আপোনালোকে প্ৰথমতে কাটিং নকৰাৰ আগতে যিটো আমাৰ মার্কিং কৰিছো সেইটোৰ পোনে পোনে আপোনালোকে চিলাইটো কৰি ল'ব লাগিব মেচিনত চিলাইটো কৰি উঠাৰ পিছতহে আপোনালোকে কাটিংটো কৰিব লাগিব এইটো চাওক ইয়াতে মই আগতে মানে চিলাইটো কৰি লৈছিলোঁ মানে যেতিয়া মই মিলোৱা নাছিলোঁ এইটো চাওক ইয়াতে চিলাই কৰা আছে সো এনেকুৱাকৈ আপোনালোকে প্ৰথমতে চিলাইটো কৰি ল'ব লাগিব তাৰপিছতহে আপোনালোকে কাটিংটো কৰিব লাগিব নহ'লে কিন্তু বস্তুটো মেল খাই থাকিব আপোনালোকে পিছত মিলাব নোৱাৰিব সেইটো কাৰণে আগতে চিলাইটো কৰি ল'ব ঠিক আছে সো ইয়াতে মই চিলাইটো কৰি উঠি কাটিংটো কৰি লৈ আপোনালোকক দেখুৱাই আছোঁ ফ্ৰেণ্ডছ এইটো চাওক ইয়াৰে যিটো ডিঙিৰ অংশটো অকণমান মই কাটি লৈছোঁ পিছ চাইডৰ অংশটো গতিকে আপোনালোকে এনেকুৱাকৈ কাটি ল'ব যেনেকুৱা মই দেখুৱাইছোঁ তাৰপিছতহে আপোনালোকে যিমানখিনি চিলাই আছে এইখিনি কৰিব পাৰিব
এটা সক ফ্রেন্ডস এ কাটিলো অংশটোৰ পৰা মোৰ এইখিনি টুকুৰা উলাইছে সো আপোনালোকৰো এনেকুৱাকে উলাব কাটিলোৰ পিছত আৰু এই অংশটো কাটিলোৰ আগতে আপোনালোকে মই কৈছোৱে আপোনালোকে এটো অলপ সিলাই কৰি লব লাগিব এই সাইডটো ঠিক আছে তাৰ পিছতে আপোনালোকে কাটিংটো কৰিব সো ফ্রেন্ডস এতিয়া যেহেতু মোৰ কাটিংটো হৈ গৈছে এতিয়া এই বেক সাইডটোৰ লগত মোৰ ফ্রন্ট সাইডটো মিলাব লাগিব আৰু হাত দুখনো মই জয়েন কৰাব লাগিব সো গুটেইখিনি হোৱাৰ পিছতে আপোনালোকে পাইপিংটো লগাব পাৰিব ঠিক আছে এই গুটেইখিনি হোৱাৰ পিছতে মই পাইপিংটো লগাম আৰু পাইপিংটো কেনেকুৱাকে লগাব লাগে তাৰে ওপৰ ভিডিও আছে আপোনালোকে চাই লব এই ভিডিওকেইটা পাইপিংৰ কাৰণে মই দুটা ভিডিও দিছো এটা তো আপোনালোকে কেনেকৈ থ্রেড পাইপিং ইউজ কৰিব পাৰিব হেতু আৰু এটা আছে মানে সাধাৰণ কাপোৰে দি আমি পাইপিং লগাই মানে ডিঙি ফিটিং কৰিব পাৰো সো এই দুটা ভিডিও আপোনালোকক মই দি দিছো স্ক্রিনত দেখুৱাই দিছো আপোনালোকে চাই লব আৰু এই ভিডিও গিতা সোৱাৰ পিছতে আপোনালোকে পাইপিংটো ভালকৈ সিলাব পাৰিব ঠিক আছে ওটিকে ভিডিও গিতা আপোনালোকে চাই লব আৰু যিটো সহজ হয় আপোনালোকৰ কাৰণে হেমতে আপোনালোকে সিলাইটো কৰি পাইপিংটো লগাব পাৰিব ঠিক আছে সো ফ্রেন্ডস এতিয়া গুটেখিনি হোৱাৰ পিছত মই আপোনালোকক দেখুৱাই আছো ফ্রেন্ডস এটো চাও গুটেখিনি মই ব্লাউজৰ সিলাইটো কৰি লৈছো আৰু পাইপিংটো মই লগাই লৈছো এটো চাও এই ফ্রন্ট সাইডটো মই দেখুৱাইছো আপোনালোকক আৰু বেক সাইডটো মই একেলগে দেখুৱাই দিম আপোনালোকক এটা চাও এই বেক সাইডৰ যেটো অংশটো দেখিছে এই অংশটোতে আমাৰ সাধাৰণতে প্ৰবলেমটো হয় মানে পাইপিংটো উল্টি যোৱাৰ সমস্যাটো হৈ থাকে গতিকে এতিয়া মই আপোনালোকক দেখুৱাই দিছো এই সমস্যাটো এটা হোৱা নাই এটা বেক সাইডটো মই আপোনালোকক ভালকৈ দেখুৱাই দিম যাতে আপোনালোকে ভালকৈ বুজি পায় আৰু এই ধৰণৰ প্ৰবলেমটো যে এটা হোৱা নাই সেইটোকে মই আপোনালোকক দেখুৱাব বিচাৰিছো এটা এটো চাও ফ্রেন্ডস মই ধুনিয়াকে কাপোৰটো আপোনালোকক মেলি দেখুৱাইছো চাওক ইয়াতে যিটো পাইপিং উল্টি যোৱা সমস্যাটো ইয়াতে হোৱা নাই কাৰণ আমি কাটিংটো কৰি ভালকৈ মিলাই লৈছোঁ আৰু এই কাটিংটো কৰাৰ পিছতে যেতিয়া আমি পাইপিংটো লগালোঁ এই পাইপিংটো লগোৱাৰ পিছত আমাৰ এই সমস্যাটো আৰু হোৱা নাই ঠিক আছে সো ফ্রেন্ডস আপোনালোকে এনেকুৱাকৈ পাইপিংটো যদি খেলিমেলি হয় লগাওঁতে তেনেহ'লে আপোনালোকে অলপমান অংশ কাটি ল'ব কাটি লৈ আপোনালোকে তাৰপিছতে পাইপিংটো লগোৱাব ঠিক আছে গতিকে ফ্রেন্ডস আপোনালোকে বহুতে ভাবিব পাৰে যে এইটো সাইজৰ লগত কিবা কথা আছে বুলি কিন্তু মই এটা কথা আপোনালোকক ক'ব বিচাৰিছোঁ সাইজৰ লগত ইয়াত কোনো কথা নাই যিকোনো সাইজেই নহওক কিয় আপোনালোকৰ যদি এনেধৰণৰ পাইপিং উল্টি যোৱা সমস্যা হয় পাইপিংটো লগোৱাৰ পিছত তেনেহ'লে কিন্তু আপোনালোকে এনেধৰণে পাইপিংটো লগাব লাগিব ঠিক আছে আৰু ফ্ৰেণ্ডছ এতিয়া মই আপোনালোকক বেক চাইডটো দেখুৱাৰ পিছত এতিয়া ফ্ৰণ্ট চাইডটো আপোনালোকক একবাৰ দেখুৱাই দিব বিচাৰিছোঁ ফ্ৰণ্ট চাইডতো সেই একেই যদি কেতিয়াবা ফ্ৰণ্ট চাইডতো এনেকুৱা সমস্যা হয় তেনেহ'লে সেই যিখিনি অংশ আপোনালোকৰ ওলোটা হৈ আছে বুলি ভাবিছে সেই অংশটো আপোনালোকে অকণমান কাটি ল'ব ঠিক আছে মই যেনেকুৱাকৈ দেখুৱাইছোঁ তেনেকুৱা কাটি ল'ব এতিয়া চাওক ফ্ৰেণ্ডছ এইটো মই যিটো দেখুৱালোঁ এইটো 34 চাইজৰ ব্লাউজৰ কাটিং হয় গতিকে আপোনালোকক যদি বেলেগ চাইজৰ লাগে তেনেহ'লে আপোনালোকে মোৰ এই ভিডিঅ'কেইটা চালে পাই যাব ইয়াতে মই 28ৰ পৰা 40 চাইজলৈকে ব্লাউজৰ গোটেইখিনি কাটিং পাৰ্ট টু পাৰ্ট মই দেখুৱাইছোঁ গতিকে আপোনালোকে চাই ল'ব আৰু ইয়াতে পাইপিং লগোৱাটো মই দেখুৱাইছোঁ আপোনালোকক অলপ আগতে মই কৈছিলোঁ মানে কোনকেইটা ভিডিঅ' চাব লাগে চ' সেই ভিডিঅ'কেইটা আপোনালোকে চাব আৰু ইয়াৰে যদি সম্পূৰ্ণ ব্লাউজৰ চিলাইটো যদি চাব বিচাৰিছে তেনেহ'লে আপোনালোকে মোৰ এই ভিডিঅ'টো চাব পাৰিব ব্ৰাকাট ব্লাউজ কেনেকৈ চিলাব পাৰি বুলি এই ভিডিঅ'টো চালে আপোনালোকে গোটেইখিনি চিলাইৰ বিষয়ে গম পাব ঠিক আছে গতিকে ভিডিঅ'বোৰ অলৰেডি আগতে দিয়া গৈছে সেইকাৰণে মই ইয়াতে ইমান দীঘলকৈ আৰু ভিডিঅ'টো কৰি থকা নাই সেইকাৰণে যিখিনি প্ৰয়োজন সেইখিনিয়ে মই আপোনালোকক দেখুৱাইছোঁ গতিকে আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে মোক জনাব যদি চাই ভাল লাগিছে তেনেহ'লে লাইক এটা কৰি দিব যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই কৰি ল'ব আৰু চেনেল ছাবস্ক্ৰাইব কৰোঁতে কাষৰ যিটো এটা বেল আইকন আছে সেইটো আপোনালোকে প্ৰেছ কৰি দিব আজিৰ ভিডিঅ'টোত মোৰ দেখুৱাবলগীয়া এইখিনিয়ে আছিলে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত মই আহিম আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিলোঁ ধন্যবাদ।